বুৰঞ্জী প্ৰসিদ্ধ এই মিছাকোডাৰ চামধৰাগড় বুৰঞ্জীৰ পিষ্টাত সদায় জিলিকি আছে, সদায় জিলিকি থাকিব আৰু জিলিকি থাকিব লাগিব। যি সময়ত মুখ্যমন্ত্ৰীগৰাকী কঠোৰ হৈছে, অবৈধ বেদখলকাৰীক উচ্ছেদ চলোৱা হৈছে, বিভিন্ন প্ৰান্তৰ পৰা উচ্ছেদ চলোৱা হৈছে, আমি দেখিবলৈ পাইছোঁ বিগত সময়ছোৱা। যদি আমি এই বছৰটোৰ কথাই কওঁ, তেতিয়াহ'লে ক'ব পাৰি যে বহুখিনি ঠাইত যিসমূহ অবৈধভাৱে বেদখল কৰিছে, বেদখলকাৰীয়ে তেওঁলোকক তাৰ পৰা উৎখাত কৰা হৈছে, সেই অভিযান এতিয়াও অব্যাহত আছে। বিভিন্ন ঠাইতে যিধৰণে বেদখলকাৰীক বা অবৈধভাৱে বসবাস কৰা লোকক সেই স্থানৰ পৰা উচ্ছেদ কৰা দেখিবলৈ পোৱা গৈছে। তাৰ মাজতে কিন্তু এতিয়া অস্তিত্বৰ সংকটত পৰিছে মিছা। আমি জানো যোৱা বছৰ প্ৰত্নতত্ত্ব বিভাগে এই মিছাকোটাৰ চামধৰাগড় তেখেতসকলৰ অধীনলৈ নিছে, কিন্তু এখন ফলক লগাই তেখেতসকলে তেখেতসকলৰ দায়িত্বৰ সামৰণি পেলাইছে। আমি ক'বলৈ ওলাইছোঁ কলিয়াবৰৰ মিছাকোঠৰ কথা, আৰু এই মিছাকোঠত এতিয়া ঐতিহাসিক সেই মিছাকোঠৰ বিষয়ে আমি ক'বলৈ ওলাইছোঁ, য'ত দুষ্কৃতিকাৰীৰ অবাধ বন ধ্বংস কাৰ্য চলিছে, কোঠাৰ ভিতৰত এতিয়া পাতিছে গাঁও। আমি নাজানো কোনে বনাইছে, কিন্তু ইয়াত বিভিন্ন ধৰণৰ আৱাসগৃহ আছে, বিদ্যালয় আছে, মছজিদ আছে, ইত্যাদি ইত্যাদি। গতিকে আমি আশা কৰোঁ যে বুৰঞ্জী প্ৰসিদ্ধ এই মিছাকোডাৰ চামধৰাগড় বুৰঞ্জীৰ পিষ্টাত সদায় জিলিকি আছে, সদায় জিলিকি থাকিব আৰু জিলিকি থাকিব লাগিব। ৰাইজৰ উপক্ৰম ঘটিছে মধ্যযুগৰ এই ঐতিহাসিক সমল। কলিয়াবৰ অৱস্থিত আহোম সামৰিক ঘাটিৰ এক গুৰুত্বপূৰ্ণ অংগ হৈছে এই মিছাকোট। ঐতিহাসিক চামধৰাগড়ৰ কিছু পূবে মিছাৰ 37 নং ৰাষ্ট্ৰ ঘাইপথৰ দাঁতিত অৱস্থিত এই মিছাকোট আহোম ৰাজত্বকালত মীৰ জুমলাই অসম আক্ৰমণ কৰাৰ সময়ত 1662 খ্ৰীষ্টাব্দত লেচাম হাতীবৰুৱাই ইয়াৰ সমীপতে বাধা দি বিশ্বাসঘাতকতাৰ বাবে আনকি মৃত্যুবৰণ কৰিবলগীয়া হৈছিল। কিন্তু এতিয়া কথা হৈছে যে সেই মিছাকোঠত অবৈধভাৱে এতিয়া বন ধ্বংস কাৰ্য চলিছে। এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিহেতুকে এনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে, অসমৰ বিভিন্ন প্ৰান্তত বেদখল আছে, যদি বেদখলমুক্ত কৰিছে, মিছাকোট আৰু চামধৰাগড় সংৰক্ষণৰ দিহা কৰি তেখেতসকলে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰচেষ্টাত এই মিছাকোট আৰু চামধৰাগড় সংৰক্ষিত হ'ব বুলি আমি আশা কৰিছোঁ। অবৈধভাৱে চলা এই বন ধ্বংস কাৰ্যত এতিয়া তাত সচেতন মহলে এটা কথাই দাবী কৰিছে, অন্ততে বন ধ্বংস কাৰ্য ৰখাব লাগে। চৰকাৰখনে যেনেধৰণে অবৈধ বেদখলকাৰীৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিছে, উচ্ছেদ কৰিছে, গতিকে বেদখল কৃত যিসমূহ ভূমি আছে সেয়া বেদখল মুক্ত কৰা হৈছে। গতিকে তেনে পৰিপ্ৰেক্ষিতত এই মিছাকোঠৰ ওপৰতো যাতে গুৰুত্ব দিয়ে চৰকাৰখনে আৰু অতি সোনকালে যাতে এই বন ধ্বংস কাৰ্য যি চলাইছে সেয়া বন্ধ কৰিব পাৰে, সেয়া তেওঁলোকৰ দাবী, সচেতন মহলৰ দাবী, নহ'লে হেৰাই যাব এই ঐতিহাসিক স্থিতি। বুৰঞ্জী প্ৰসিদ্ধ এই মিছাকোডাৰ চামধৰাগড় বুৰঞ্জীৰ পিষ্টাত সদায় জিলিকি আছে, সদায় জিলিকি থাকিব আৰু জিলিকি থাকিব লাগিব। এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিহেতুকে এনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে, অসমৰ বিভিন্ন প্ৰান্তত বেদখল আছে, যদি বেদখলমুক্ত কৰিছে, মিছাকোট আৰু চামধৰাগড় সংৰক্ষণৰ দিহা কৰি তেখেতসকলে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰচেষ্টাত এই মিছাকোট আৰু চামধৰাগড় সংৰক্ষিত হ'ব বুলি আমি আশা কৰিছোঁ।